নমস্কাৰ সকলোলে, মোৰ মাতটো বহি আছে। এনিৱে বিশেষ এটা কাৰণত মই এই ভিডিঅ'টো বনালোঁ। মই সমূহ অসমবাসী ৰাইজক জনাব বিচাৰোঁ যে কালি এখন বোকাখাটৰ পৰা ষ্টাৰ বাছ গৈছিলে শ্বিলঙলৈ, কিবা অকণমান সৰু ভুল এটাৰ কাৰণে ল'ৰাই ছোৱালীয়ে মহিলা পুৰুষৰ সৈতে গাড়ীখন কালিৰ পৰা আবদ্ধ কৰি ৰাখিছে শ্বিলঙত এটা সাধাৰণ ভুলৰ কাৰণে। গৰম দিনৰ কাৰণে ওপৰৰ ভেণ্টিলেটাৰ খোলা আছিলে, আগৰ ৰাস্তা জাম আছিলে কাৰণে বেলেগ এটা ৰাস্তাত পুলিচে পঠিয়ালে। ড্ৰাইভাৰ যাওঁতে ওপৰৰ ভেণ্টিলেটাৰ লাগি এখন বৰ্ড পৰিলে, ইহঁতি ক্ষতিপূৰণ দিবলৈ ৰাজি, তাৰপিছতো ইহঁতক ৰখাই থৈছে। এতিয়া কথাটো হ'ল, ড্ৰাইভাৰক মেডিকেল কৰালে, এনেকুৱা কোনো ধৰণৰ এক্সিডেণ্টেল কেছ নহয় যে ড্ৰাইভাৰক মেডিকেল কৰাব লাগিব। ড্ৰাইভাৰক আঁঠুকুৱাই থৈছে, বহুত হাৰাশাস্তি কৰিছে। ইমান মানুহ আছে, গোটেই মানুহখিনি আপোনালোকে ইয়াৰ লগৰ ভিডিঅ'টো চালে গম পাব, বৰ দুখৰ বিষয়। আমাৰ এই মেঘালয় অৰুণাচলত প্ৰত্যেক দিনাই আমাৰ লোকেল গাড়ীবোৰক আৰু লোকেল মানুহবোৰক কেনেকৈ হাৰাশাস্তি দিয়ে আমি প্ৰত্যেকবাৰে মনে মনে আছোঁ। কিন্তু এইবাৰ আমি ড্ৰাইভাৰ মহাসংগঠন জাগি উঠিছোঁ। আমি খুব সোনকালে এই বাছখন মুকলি কৰি দিবলৈ আহ্বান জনাইছোঁ। যদি বাছখন মুকলি কৰি নিদিয়ে সোনকালে, তাহলে ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি জনাম কিমান সময়ৰ ভিতৰত মেঘালয়ৰ সকলো গাড়ী অসমত সোমোৱা বন্ধ হ'ব আৰু অসমত তেওঁলোকৰ যিমান গাড়ী আছে ইয়াৰ পৰা ওলাই যোৱা বন্ধ হ'ব। বহুত সহ্য কৰা হ'ল, ড্ৰাইভাৰৰ ওপৰত অত্যাচাৰ, অসমীয়াৰ ওপৰত অত্যাচাৰ আৰু সহ্য কৰা নহ'ব। এই কথাটো যিমান পাৰে সোনকালে তেওঁলোকৰ কাণত পৰাটো উচিত। যদি সোনকালে তেওঁলোকে এৰি নিদিয়ে, তেনেহ'লে খুব সোনকালে মেঘালয়ৰ গাড়ী ইয়াত সোমোৱা, আৰু ইয়াত যিমান মেঘালয় গাড়ী চলি আছে আৰু মেঘালয়ৰ ভিতৰলৈ যোৱা দুইটা বন্ধ হৈ যাব। এইটো আমি এতিয়াও গণতান্ত্ৰিক যিখিনি প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াৰ মাজেদি কৈ আছোঁ। আমি কোনো হিংসাত্মক কাৰ্যকলাপৰ কাৰণে যোৱা নাই, কিন্তু ধৈৰ্যৰ এটা সীমা থাকে। গোটেই ৰাতি গাড়ী চলাই আহিছোঁ, চকু ৰঙা হৈ আছে। আহি যেতিয়া ৰাতি এই খবৰটো পাইছোঁ, বৰ দুখ পাইছোঁ। আপোনালোকে লগৰ ভিডিঅ'টো চাওক, আপোনালোকৰ মতামত জনাব। পলক মাৰি দিয়ে, এইটো সোমাই দিয়ে, অৱস্থা হৈছে।